নমস্কার আজের এই ভিডিওটি জানো হোক বৃশ্চিক রাশির বাবে মে মাহটো কেনেকুৱা যাব নৈতন্য আর অন্তস্থ যায় এই দুটা আখরে যখন ব্যক্তির নাম আরম্ভ হয় বৃশ্চিক রাশি সো এই ভিডিওটি চাই যদি ভাল লাগে এই কেটা আখরে নাম আরম্ভ হওয়া ব্যক্তিসকলৰ সঙ্গে ভিডিওটি শেয়ার করবলে না এই ভিডিওটি শেষলক চাই থাকিব আপনি যদি মোৰ চেনেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লব আর ভবিষ্যতে আপলোড করা ভিডিওর নোটিফিকেশন পাবর বেলাইকনটা অল সিলেক্ট করে দিব আমি আরম্ভ করি স্বাস্থ্যর ফালের এতিয়া স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ কেনেকুৱা হ'ব বৰ্তমান সময়ছোৱাত আপোনালোকে দেখিবলৈ পাৰিছে যে ৰাখিৰ অধিপতি দহ তাৰিখলৈকে অষ্টম ঘৰত আছে আপোনালোকে যি কামেই কৰিব বিচাৰে মই এটা পইণ্টেই কৈ দিছোঁ যে কষ্ট কৰিবই লাগিব সংঘৰ্ষ কৰিবই লাগিব এবাৰত কাম নহ'ব অধৈৰ্য নহ'ব ধৈৰ্য ধৰক এবাৰত নহ'লেও আপোনালোকে দুবাৰ তিনিবাৰলৈকে চেষ্টা কৰিব তেতিয়া আপোনালোকে নিশ্চয় এই যিটো অলপ অশুভ স্থিতি তাৰ পৰা সকাহ পাব বৰ্তমান সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যজনিত প্ৰব্লেম হোৱাটো স্বাভাৱিক মংগল গ্ৰহটো দৃষ্টি আছে আপোনালোকৰ মংগল গ্ৰহটো ইয়াতে গোচৰ কৰিব দহ তাৰিখে ভাগ্যৰ স্থানত মানে দহ তাৰিখৰ পিছত মংগল গ্ৰহটো ইয়াতে আহি যাব চ' মংগলৰ স্থিতিৰ কাৰণে মংগলৰ স্থিতি যেতিয়া ভাগ্যস্থানত যাব যদিও নিচস্ত ৰাশিত থাকিব অলপ সকাহ পাব আপোনালোকৰ শত্ৰুৰ ফালৰ পৰা যিমানখিনি ডিষ্টাৰ্বেঞ্চ পাই আছিলে কমিব দহ মে' তাৰিখৰ পিছৰ পৰা আপোনালোকৰ মানে যিখিনি শত্ৰুৱে ডিষ্টাৰ্ব দি আছিলে আপুনি সংঘৰ্ষ কৰিবলগীয়া হৈ আছিলে সেইটোৰ পৰা আপোনালোকৰ কামবিলাক আৰু জল্ডি জল্ডি হোৱা হ'ব বৰ্তমান সময়ছোৱাত তাৰমানে দহ মে তাৰিখলৈকে আপোনালোকৰ অলপ কষ্টত বৃদ্ধি দেখা গৈছে কষ্টত বেছি কষ্ট কৰিবলগীয়া হৈ আছে তাৰপিছত ৰোগৰ স্থানত দেখিবলৈ পাৰিছে যে ৰবি ৰাহু বৃহস্পতি বুধ ৰাহু বুধৰ জুতিৰ কাৰণে ইয়াতে বৰ্তমান সময়ছোৱাত আপোনালোকৰ স্কিন ৰিলেটেড প্ৰব্লেম হ'ব পাৰে বৰ্তমান সময়ছোৱাত ৰোগৰ স্থানৰ অধিপতিও এনেকুৱা স্থিতি যে অষ্টম ঘৰত দহ তাৰিখলৈকে যিহেতু আছে কিবা যদি আপোনাৰ বেমাৰ হৈ আছে ইজিলি আপোনালোকৰ ৰিকভাৰ নহব বৰ্তমান সময়ছোৱাত আপোনালোকে কেইটামান মই বেমাৰৰ কথা কৈ দিছো এইকেইটা বেমাৰৰ ক্ষেত্ৰত সাৱধান হব হাঁওফাওজনিত যিবিলাক বেমাৰ থাকে হৃদৰোগ জ্বলন উশাহত কষ্ট পোৱা আলচাৰ হৈছে বা মিৰ্গী বেমাৰ হৈছে ববাসীৰ বা পায়লছৰ প্ৰব্লেম পাইছে বিষক্ৰিয়া হৈছে ক'ৰবাত ধৰি লওক আপোনাৰ ক'ৰবাত বিষাই থাকে বা পয়জন মানে হৈছে এনেকুৱা ধৰণৰ বিষক্ৰিয়াত মানে ভুগি আছে ভ্ৰান্তি মানে যিটো ইলিউজন আপোনালোকৰ মনৰ সন্দেহৰ বা মনতে কিবা কিবি মানে কোনোবা এখন দুনিয়াতে যিটো গুচি যায় বা তাৰ কাৰণে কিছুমান অযথা চিন্তাৰ মানে ভয়াক্ৰান্ত হৈছে এইবিলাক ক্ষেত্ৰত আপোনালোকৰ দেহা গৈছে এইবিলাক ক্ষেত্ৰত সাৱধান হ'ব লাগিব বৰ্তমান সময়ছোৱাত আপোনালোকে এইটো গোটেইটো মাহেই মই কৈছোঁ আপোনালোকৰ খজুৱতিমৰ পৰা বাচি থাকিব লাগিব চাফা চিকুণকে থাকিব লাগিব বৃহস্পতি আৰু ৰাহুৰ যদি ইয়াতে গুৰু চন্দৰ যুগৰো সৃষ্টি কৰিছে তাৰমানে কিয় কৈছো এই দুটা বতৰ বহুত ক্ল'জ যাই আছে বৃহস্পতি আৰু ৰাহু দুটা একদম ক্লজ কনজাংচন হব গৈ আছে ৰবিটো আগুৱাই গৈ আছে ৰবি গ্ৰহটো পোন্ধৰ তাৰিখৰ পিছত ইয়াতে যাব ঠিক আছে বাৰু ইয়াতে মই সেইটো পইণ্টলৈকে আজাৰৰ ক্ষেত্ৰত বৰ্তমান স্বাস্থ্যৰ প্ৰতি আপোনালোকে নজৰ ৰাখক এইখিনি সময়ছোৱাত হাউফাওজনিত বেমাৰৰ ক্ষেত্ৰত আপোনালোকৰ বুকুৰ বিষ পৰ্যন্ত এইখিনি সময়ছোৱাত সাৱধান হ'ব এইখিনি সময়ছোৱাত শনি গ্ৰহটোৰ দৃষ্টিও ৰোগৰ স্থানত আছে আৰু শনি গ্ৰহটো আপোনালোকৰ বুকুৰ অংশখিনিতে আছে চ' হাওফাওজনিত যিবিলাক বেমাৰ হয় বা আপোনালোকৰ বুকুৰ বিষ হৈছে গেষ্ট্ৰিকৰ কাৰণেও বিষ হব পাৰে এনেকুৱা ধৰণৰ ক্ষেত্ৰত আপোনালোকৰ সাৱধান হব লাগিব হজম শক্তি অলপ

বুথ গ্ৰহটো আপোনালোকৰ আৰম্ভণিতে দেখিবলৈ পাৰিছে ইয়াতে অপৰচুনিটি আনিব সুযোগ সুবিধা আনিব আপোনালোকৰ কৰ্মস্থানৰ অধিপতিৰ ক্ষেত্ৰত বাৰু আহি আছো ইনকামৰ ক্ষেত্ৰত অলপ অস্থিৰতা দেখা গৈছে আপোনালোকে কিছুমান নিজে কৰা ভুলৰ কাৰণে ইনকামৰ ক্ষেত্ৰত অলপ ডাউন হ'ব পাৰে কিন্তু আপোনালোকৰ কাৰণে ভালেই দেখা গৈছে আপোনালোকৰ ধনস্থান

অতিশয় মজবুত অৱস্থাত আছে বৰ্তমান সময়ছোৱাত কৰ্মস্থানৰ ক্ষেত্ৰত চাওক হওক কৰ্মস্থানত আপোনালোকে দেখিবলৈ পাইছে চন্দ্ৰগ্ৰহটো কিন্তু ই আগুৱাই গুচি যাব চ' চন্দ্ৰগ্ৰহটোৰ ক্ষেত্ৰত বাৰু মই নকওঁ ইয়াতে আপোনালোকৰ দৃষ্টি আছে ৰাহুগ্ৰহটোৰ দৃষ্টি আছে বৃহস্পতিৰ দৃষ্টি আছে আৰু আপোনালোকৰ কৰ্মস্থানৰ অধিপতি কৰ্মস্থানৰ পৰা আপোনালোকৰ নৱম ঘৰত মানে কৰ্মস্থানৰ ভাগ্যত মানে স্থিতি আছে চ' আপোনালোকক মই কেইটামান চাকৰিৰ ক্ষেত্ৰত কৈ দিছোঁ চাকৰি বা ব্যৱসায় দুয়োটাই কৈ দিছোঁ এই দুটা ক্ষেত্ৰত আপোনালোকে মানে এইকেইটা যিকেইটা মই ক'ব গৈ আছোঁ এইকেইটা ক্ষেত্ৰত আপোনালোকে খুব চেষ্টা কৰক ভাল ফল পাব পাৰিব বৰ্তমান সময়ছোৱাত ঔষধ চৰকাৰী চাকৰি বা যিবিলাক সেনা বাহিনীৰ চাকৰি ওলৰ কাপোৰৰ ব্যৱসায় বৈদ্যুতিক বিভাগৰ চাকৰি জুই বা আপোনালোকৰ মেকানিক হিচাপে কাম কৰি আছে মানে জুই মানে ফায়াৰ ব্ৰিগেডৰ চাকৰি ইউটিউবাৰ হিচাপে কাম কৰি আছে প্ৰশাসনিক ভৱনৰ চাকৰি ৰাজনীতি বৈজ্ঞানিক নিৰ্দেশক এইবিলাক ক্ষেত্ৰত আপোনালোকে নিশ্চয় ছাকচেছ লাভ কৰিব পাৰিব তাৰমানে আপোনালোকৰ কৰ্মস্থানৰ অধিপতি ৰবি গ্ৰহটো যিহেতু আপোনালোকৰ কৰ্মস্থানৰ ভাগ্যত আছে আৰু পোন্ধৰ তাৰিখৰ পিছতো বলি হব বৰ্তমান তুংগী হৈ আছে কৰ্মস্থানৰ ৰাশিৰ পৰিব আপোনালোকৰ কৰ্ম দক্ষতা বহুত পজিটিভ ৰিজাল্ট পাব পাৰিব বৰ্তমান সময়ছোৱাত আপোনালোকৰ ভাগ্যৰ ক্ষেত্ৰত চালে ভাগ্য়ৰ স্থানত আপোনালোকে দেখিবলৈ পাৰিছে যে ভাগ্য স্থানত মংগল গ্ৰহটো আহিব দহ তাৰিখে ভাগ্য স্থানৰ অধিপতি সঘনে মানে স্থান সলনি কৰি থাকে ইয়াতে চন্দ্ৰৰ ক্ষেত্ৰত বাৰু বিশেষভাৱে নকওঁ আপোনালোকৰ জন্মকুণ্ডলীত চন্দ্ৰৰ স্থিতি চাইডিক কৰিব পৰা যাব আপোনালোকৰ এইটো ঘৰত মংগল যেতিয়া আপোনালোকৰ ৰাশি অধিপতিৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় আপোনালোকৰ নিজৰ পিতৃ আৰু গুৰুজনাৰ সৈতে অলপ মতানৈক্যৰ সৃষ্টি হব পাৰে আপোনালোকৰ মনৰ অমিল দেখা গৈছে চ' এইখিনি সময়ছোৱাত অলপ ধৈৰ্য ধৰি আপোনালোকে চলিব লাগিব তেতিয়া আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব অন্যথা গুৰুৰ সৈতে অলপ এইখিনি সময়ছোৱাত বা আপোনাৰ পিতাৰ সৈতেও মানে মতভেদৰ সৃষ্টি হব যে দেউতাই কব যে এইটো কৰা তোমাৰ ইচ্ছা যাব এইটো বেলেগ এটা চ এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম বা আপোনালোকৰ মনৰ অমিলৰ দেখা যাব বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানত যিহেতু বৃহস্পতিৰ দৃষ্টিও আছে ৰাহুৰ দৃষ্টিও আছে চ' এইখিনি সময়ছোৱাত মই কেইটামান বিভাগ কৈ দিছোঁ সেইকেইটা ক্ষেত্ৰত আপোনালোকে নিশ্চয় ছাপৰ্ট লাভ কৰিব পাৰিব কাৰণ কিয় কৈছোঁ বৃহস্পতি গ্ৰহটো আপোনালোকৰ ধনস্থান আৰু বুদ্ধিস্থানৰ অধিপতি হয় চ' সেইকাৰণে বৰ্তমান সময়ছোৱাত মই এইমাত্ৰ কেইটামান বিভাগ কৈ দিম সেইকেইটা আপোনালোকে বহুত ভালদৰে আপোনালোকে নজৰত ৰাখি যিয়েই চাকৰি ওলাই এপ্লাই কৰিব পৰীক্ষা দিব এইখিনি সময়ছোৱাত পৰীক্ষা যদি আছে তেতিয়াহ'লে ভাল হ'ব শিক্ষকতা পণ্ডিত ৰাজনীতি মনোবিজ্ঞানী মানৱ উন্নয়ন এইবিলাক ক্ষেত্ৰত আপোনালোকে বিশেষভাৱে জড়িত হ'ব লাগে মানে হ'ব যদি বিচাৰি আছে সুযোগ সুবিধা পাব আৰু মই কৈছো যে ৰাহু গ্ৰহটোৰ যিহেতু কৰ্মস্থানৰ ভাগ্যত মানে স্থিতি আছে চ' প্ৰচাৰ মাধ্য়ম মনোৰঞ্জন ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ডাক্তৰ ঔষধ ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী ডিটেক্টিভ যাদুকৰ বৰ্জনীয় বস্তু বিমান এভিয়েচন এইবিলাক ক্ষেত্ৰত আপোনালোকে যদি জড়িত হ'ব বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় বহুত ভাল ফালে লাভ কৰিবলৈ পাৰিব ইয়াতে মই আপোনালোকক আৰু এটা পইণ্ট দেখুৱাই দিছোঁ শনি গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ৰাখিত আছে চ' আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অলপ যত্ন লওক তাৰমানে আপোনালোকৰ দেহাৰ অলপ ক্ষতি হোৱাৰ চান্সেছ আছে ধৰি লওক ক'ৰবাত গৈছে যাওঁতে মানে আনকি এক্সিডেণ্টৰো সম্ভাৱনা দেখা যায় কাৰণ মংগল গ্ৰহটো আপোনালোকৰ আয়ুসৰ ঘৰত আছে শনিৰ দৃষ্টি আপোনালোকৰ ৰাখিত আছে চ' আপোনালোকে দহ তাৰিখলৈকে বিশেষভাৱে আপোনালোকৰ এক্সিডেণ্টৰো যুগ বনাইছে চ' আপোনালোকে গাড়ী মটৰ চলালেও সাৱধান হ'ব কিবা যদি ৰিক্সি কাম কৰি আছে তাতে অলপ অধিক সাৱধান হৈ সচেতন হৈ পেলাই কামবিলাক কৰিব তেতিয়া আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব এতিয়া জানো আহক আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ ৰুলাৰ হৈছে আপোনালোকৰ বৃহস্পতি গ্ৰহটো আপোনালোকৰ বিবাহৰ বা জীৱনসংগী স্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো দুটাই আছে চবাহৰ ক্ষেত্ৰত অলপ বিলম্ব হব পাৰে এইখিনি সময়ছোৱাত বিবাহৰ ক্ষেত্ৰত অলপ পলম হোৱাটো স্বাভাৱিক আপোনালোকে যদি বিয়াৰ ক্ষেত্ৰত আগবাঢ়ি আছে তেতিয়াহ'লে আপোনালোকে অলপ অধিক চেষ্টা বা অধিক কষ্ট কৰিবলগীয়া পৰিব এইখিনি সময়ছোৱাত আপোনালোকক মই বাৰু দেখুৱাই দিছো যে ইয়াতে বৃহস্পতি গ্ৰহটোৰ স্থিতি যিহেতু আপোনালোকৰ ৰাহু ৰবিৰ জুতিৰ কাৰণে সন্মান প্ৰাপ্তিৰ ক্ষেত্ৰত অলপ মানে বাধাৰ মানে সৃষ্টি কৰিব চ প্ৰেম বিবাহৰ ক্ষেত্ৰত বৰ্তমান মই অলপ দুৰ্বল বুলিয়ে কৈছো চান্সেচ চ' আপোনালোকে যদি কথা বতৰা পাতিম ভাবি আছো বৰ্তমান উপযুক্ত সময় নহয় জীৱন সংগিনীৰ পৰা অমিল পাইছে এইখিনি ধৈৰ্য ধৰিব লাগিব পৰিৱেশে এনেকুৱা কৰিছে যে আপোনাৰ জীৱন সংগিনীৰ সৈতে মানে মতভেদ সৃষ্টি হোৱাৰ সম্ভাৱনাটো দেখাইছে পৰিৱেশটো সদায় এনেকুৱা নাথাকে যেতিয়া ভাল হব এইটো মাহ যাব দিয়ক এইটো মাহ ধৈৰ্য ধৰক বাকী যি প্ৰব্লেম আছে প্ৰব্লেমবিলাক নিজে নিজেই ঠিক হ'ব কেৱল ধৈৰ্য ধৰি চলক বাকী আৰু প্ৰব্লেম নাই এতিয়া যদি চাওঁ আপোনালোকৰ সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধাৰণ শিক্ষাৰ স্থানত দেখিবলৈ পাইছিলোঁ শনি গ্ৰহটোৰ স্থিতি আছে শনি গ্ৰহটোৰ স্থিতিয়ে ইয়াতে বৰ্তমান ধৈৰ্যত বৃদ্ধি কৰিব আপোনালোকে যিয়েই পৰীক্ষা দিব গৈ আছে আপোনালোকে যদি কষ্ট কৰি পঢ়িছে ৰিজাল্ট বহুত ভাল ৰিজাল্ট পাব পাৰিব এইখিনি সময়ছোৱাত বৃহস্পতি গ্ৰহটোৰ স্থিতি ইয়াৰ পৰা যিহেতু দ্বিতীয়স্থ হৈ আছে চ' আপোনালোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত অলপ ডিষ্টাৰ্বেঞ্চ আহিব পাৰে কিন্তু আপোনালোকৰ যদি ঘৰৰ পৰা দূৰত পৰ্যায় পঢ়িব বিচাৰি আছে আপোনালোকৰ কাৰণে ভাল ঘৰৰ পৰা দূৰত গৈ ভাল এটা ইনষ্টিটিউটত নাম লগাব বিচাৰি আছে সেইটো ক্ষেত্ৰতো আপোনালোকৰ ভাল ৰিজাল্টেই পাব পাৰিব বৰ্তমান সময়ছোৱাত আপোনালোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত ভাল বুলিয়ে ক'ব লাগিব এইখিনি সময়ছোৱাত যদিও অলপ পঢ়া শুনাৰ ক্ষেত্ৰত ডিষ্টাৰ্বেঞ্চ পাব মানে কোনোবা কাৰোবাৰ নহয় কাৰোবাৰ ফালৰ পৰা প্ৰব্লেম পাব মই এতিয়া সাধাৰণ শিক্ষা বুলি ক'লে কৈছিলোঁ তাৰমানে ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে আৰু ডিগ্ৰী লেভেলৰ পৰা মানে ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰৰ পৰা আপোনাৰ মাষ্টাৰ্ছ পি এইচ ডি এইবিলাক আহিছে উচ্চ শিক্ষাৰ ঘৰ